হেৰি গাইজ গুড ইভিনিং সকলোকে মই জনাবি সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ জন আৰ আশা কৰিছোঁ আপোনালোকে সকলোৱে বহুত বেছি ভালে আছে আপোনালোকৰ আৰক্ষীৰ প্ৰেম ভালে আহিছে আপোনালোকৰ সকলোকে লগত লৈ আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আজি মানে গাটো ইমান জ্বৰ জ্বৰ ভাৱ হৈ আছে এতিয়ালৈকে অঁ মেডিচিন লোৱা নাই মানে পিনে সকলো পিনে পোৱা গালি এতিয়া মানে সেইদিনা যে আনিছিলে মেডিচিনটো সেইটো এটা আছে এটা নাই দেউতাক মানে আনিলে একেবাৰে ৰাতি খাম আৰু খাই মেলি হ'ম তাত অকণ পানী খোৱা মানে ইমান কা বেয়া লাগি আছে ইয়াৰ পৰা এই ওপৰৰ ভাগ পূৰা বিষাই আছে আৰু তাত দুপৰীয়া ধাও চব মাৰি কৰিছে কিন্তু মই একো কৰা নাই কাহ বেয়া নাচ মানে ভাল নাছিলে যে চব্জি কাটি বেছি দিছোঁ আৰু মূলা হৈছে মূলাৰে আৰু মাছেৰে মূলা হৈছে সৰু সৰুকৈ কাটি বনাইছে তাৰপিছত দালি দালি মূলা দিছে আৰু মানে পনা মাছ আনিছে ঢাকন মাছ যে সেইবোৰ আনিছে ময়ো ৰাতিপুৱাই কাটিব চিজিছিলোঁ তেতিয়াহ'লে ঠিকেই আছিলে আৰু ভাত পানী খোৱাৰ পিছতে মানে গাটো বেয়া লাগি আছে মায়ে বনালে গৰম পানী নাই হ'লে গৰম পানী থাকে আজি নাই অকণমান কৰি লওঁ লাগেই বাৰু গাড়ীৰ খালে খুৱাব আছে গাড়ীৰ খোৱাটো মাক দি থৈ আহি মায়ে লাহে লাহে খোৱাব আৰু চাহো বনাব আছে কি খাওঁ সেয়ে ভাবি আছোঁ চিৰা কাৰণে ভাজি কৰি খাওঁ নেকি মানে অকণমান গা বেয়া লাগিলে জ্বৰ জ্বৰ লাগিলে চিৰা মায়ে মানে ভাজি কৰি নহ'লে মৰি আছে মৰিও খানি খাওঁ বাৰু ঠিক নাই আৰু কিলত খাওঁ চিৰা ভাজি কৰি লাল চালে খালে মোৰ ভাল লাগে জলকীয়া আদা অকণমান কাটি তেলেৰেটো ভাজি কৰিম চিৰা তেনেকৈ খালোঁ কিন্তু ভাল লাগে সেয়ে খালোঁ আৰু টুকুৰা ভাত অকণমানকৈ খালোঁ খাই মেলি শুইছিলোঁহে গাৰ্গিও উঠি গৈছে চব কৈ দিছে যে তাৰে পিন্ধোৱা নাই মই দিনত উঠি গৈছোঁ তাৰপিছত মায়ে অকণমান লহৰ লহমা এনেই শুই আছোঁ আৰু পিছত দুপৰীয়াই ভাত পানী খোৱাৰ পিছত ঝাৰু চাৰু মাৰি থৈ দিছোঁ আৰু কাৰণ এবাৰ হ'লে আকৌ উঠি ঝাৰু মাৰিলে মানে এলাহ লাগে একেবাৰে ভাত পানী খোৱাৰ পিছতে ঝাৰু ঠাৰু মাৰি থৈ দিছোঁ মাহৰ ফালে পানী উঠাই লৈছিলে আৰু টেংকিত পানী উঠি লৈছিলে সেইকাৰণে সন্ধিয়া কাম কৰিবলগা হোৱা নাই আৰু অকল মায়ে পূজা দিছে এতিয়া গায়কী মাহঁতৰ লগতে খেলি আছে দুমাৰমান পেচাব কৰিলে এতিয়া পিন্ধাম আৰু একেবাৰে দেৰিকৈ পিন্ধাম দেৰিকৈ মানে কিয় মই পিছত পিন্ধাম আৰু দুটামান পেণ্ট সিজাম আৰু সেয়ে এতিয়া টাইপৰ পিন্ধালে আকৌ ৰাতি মানে খুলিবলৈ পাহৰি যোৱা হয় কেতিয়াবা দেৰি হৈ যায় সেই আৰু সেই যোৱেই নহওক আজি ভ্লগটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ চাৰিওপা শেষলৈকে দিনটোতো গুচি গ'লে সন্ধিয়া কি কৰোঁ চাওঁ চাহ বনাম আৰু অলপ পিছত আগতে গাখীৰক খুৱাই ল'ম মই অকণমান গৰম পানী খাই লওঁ খাই মেলি তাৰপিছত চাহ খাম আৰু চাহপানী খাই তাৰপিছত মেডিচিন ল'ব লাগিব দেউতাক যাব গৈ দাদাহঁতক পঠিয়াই দিব মানে পিছত ল'ম আৰু আৰু দুপৰীয়া মোবাইলৰ নাছিলে লগত দাদাক দি পঠিয়াই দিলোঁ আৰু অকণমান টেম্পাৰটো মানে বেয়া আছিলে মোবাইলত যোৱাকালি পিনে কৈছিলে যে তাক দি কৈছিলোঁ কিন্তু সি পাহৰিলে আৰু পতাপতা আৰু যাব লাগে গাড়ীৰো টাইম হৈ আছে মানে সিও ভাত পানী খাব লাগে সেইফালে ভেজাল ভেজালে মানে হোৱাই নাই দাদা মানে দাদা বজাত কৈছে কাৰণে দি পঠিয়াইছোঁ মাৰ ম'বাইলৰ টেম্পাৰ মোৰ ম'গলৰ টেম্পাৰ সেইবোৰ আৰু ঠিক কৰিব বেছি টেমল কাৰণে হ'লেও মানে ইমান ভাল নহয় ভাবিছোঁ সন্ধিয়াৰ পৰাই ষ্টাৰ্ট কৰিম আৰু গাটো ভাল নাহে যেতিয়া পানীখিনি গৰম কৰি লওক মায়ে গা গী খুৱাইছে ইমান উৎপাত লগাইছে তাই খাওঁতে মানে আৰু কৈছোঁ যে চিৰা ভাজি কৰিম ভাজি কৰিলোঁ প্ৰথমতে মাক চাহ বনাই দিম কাৰণ নহ'লে মোৰ চাহখিনি ঠাণ্ডা হৈ যায় সেইকাৰণে মাক প্ৰথমতে বনাই দিম তাৰপিছত মানে মই বনাই খাম আৰু এই কেৰাহীতে ভাজি কৰিলোঁ ইয়াতে মানে আৰু ইয়াত ধনিয়া পাত ইয়াতে অকণ পিঁয়াজ দিছোঁ তাৰপিছত আদা আৰু এই জলকীয়া ইয়াতে ঢালি দিওঁ আৰু দেউতাও আছে দেউতাকো দিওঁ দেউতা মানে অকণমান চিৰা ভাজি কৰিলে খায় আৰু তেনেকৈয়ে নাখায় দেউতাই অকণমান দিওঁ আৰু দি মেলি মা দেউতাই বিহে লাহে অকণমান খাম আৰু মেৰীকৈ চাহ বনাই তাৰপিছত খাম অলপ মা এনেকৈ গাখীৰ চাহ অলপ চাহ বনাই খাম আৰু চেনি খাই মিক্স কৰি খাম যিমান উৎপাত লগাইছে কোচতো নাথাকে বিচনাতো নাথাকে মায়ে মানে চাহ খাব যে কোচত লৈ লৈ খাই আছে কি কৰিব উপায় নাই নাথাকে ক'তো দেউতা খাই মেলি গ'ল সেই আমাৰ চাহ বনাব অকণমান নহৰু অকণ ভাজি কৰিছোঁ খাবলৈ ইমান অশান্তি পাই আছো ন চৰ্দি লাগিলে বহুত অশান্তি লাগে আৰু মোকে চাওক মই কিমান অশান্তি লাগি আছে আৰু গাৰ্গী তাইতো একো ক'ব নোৱাৰি তাৰ কিমান অশান্তি লাগিছিল চাহ অকণ ভাবি চাব লাগে মই লগাইছে মোৰ কাৰণে বহি বহি খালে চিৰা ভাজি বেছিকৈ লৈছোঁ যিখিনি বাৰু সেইখিনি খাম আৰু যিখিনি নোৱাৰোঁ সেইখিনি ৰাতিপুৱা খাম আৰু এয়া লাল চাহ আৰু এয়া ভাজি আৰু এয়া নহৰু নহৰুকেইটা উঠাই লওঁ মানে কি কৰিলে ভাল লাগিব কি নকৰিলেও ভাল লাগিব সেয়ে অকণমান তাতে তেল গৰম কৰি দিব লাগিব নাকে মুখে আৰু চাল পাম মায়ে কৈ আছে মানে মোৰ মায়ে কৈ আছে অকণমান তেল গৰম কৰি দিবলৈ আৰু তেল গৰম পালে ঠিক আৰু এইটো জুই চুই পোৱাবলৈ একোৱেই নাই নহ'লে অকণমান জুই চুই পোৱাত অকণমান ভাল হোৱা লাগিলে হয় খাই লওঁ আৰু হঠাৎ লাহে লাহে বহি বহি খাই লওঁ আৰু মোবাইলত চাৰ্জ দিব লাগিব আৰু দুপৰীয়া মানে সন্ধিয়া হৈ আছিলোঁ যে গাড়ী গৈ মোবাইল এটা চাৰ্জ দিবলৈ একেবাৰে পাহৰি গৈছে সেইটো মনত নাথাকে মৰ মনত থাকে চাৰ্জ দিবলৈ আজি মানে একেবাৰে পাহৰি গৈছোঁ আছে ফৰ্টি পাৰ্চেণ্ট আছে হ'লেও লাগিব ন ভিডিঅ' মানে থানলাইল বনাব আছে ৰৈ গৈয়ে আছোঁ থানলাইলবোৰ হ'লেও চেষ্টা কৰি আছোঁ আৰু বনাবলৈ খাই মেলি লওঁ দেউতা গৰুতে চাহপানী খোৱাৰ পিছত এনেই জাষ্ট অকণমান শুই আছিলোঁ তাৰপিছত মানে এনেকুৱা জ্বৰ আহিছে মূৰৰ বিষ থাকিব নোৱাৰাকৈ তাৰপিছত দেউতা কৈছিলোঁ যে মেঞ্চিন আনিব আনিছে আনি খালোঁ খাই মেলি মানে পিছতো ভাল পোৱা নাই মোৰ অবিষটো আছিলেই জ্বৰ কমিছে কিন্তু মোৰ অবিষটো মানে আছিলেই ছাৰ তোমাৰতহে কমিছে মোৰৰ বিষ মায়ে এইফালে ৰুটি বনালে ভাত বনালে মায়ে বনালে মোৰ কাৰণে ৰুটি বনাইছে দুটা আৰু ভাত বনাইছে চব্জি সেইবোৰে আছে অকল এটা ৰুটি খালোঁ খাবই পৰা নাই মানে খাবলৈ মন যোৱা নাই কোনো কষ্ট মষ্টে আৰু ৰুটি এটা এটা ৰুটি খাই মেলি আহিলোঁ আৰু এতিয়া গাৰ্গীৰ হৈ আছে গাৰ্গে কিন্তু মোৰ লগতে হৈছে তাই আঠটামানতে হৈছিলে এতিয়াও হৈ আছে হ'লেও লৰ চৰ কৰি আছে বেছি কথা ক'লে তাই উঠি যাব আৰু মাথাৰ বিষটো অকণমান কমিছে হ'লেও মানে ইমান এটা কমা নাই মাথাৰ বিষ হ'লে মানে মোৰ চিন্তা লাগিছে কি কাৰণে মাথাৰ বিষ হয় ইমানেইতো নাছিলে গাৰ্গীৰ জন্ম হোৱাৰ পিছৰ পৰাই মানে মাথাৰ বিষ ষ্টাৰ্ট আৰু এনে চি চাই দিয়াৰ কাৰণে নেকি গম নাপাওঁ সেই আৰু লাহে লাহে মাথা বিষ হৈ আছিলে এনেকৈ আৰু তেতিয়া মানে মাথা বিষটো অকণমান বেছিয়ে হয় আগতে নাছিলে তাই হোৱাৰ এসপ্তাহ পিছৰ পৰা এসপ্তাহ হোৱাৰ পিছতে মানে এনেকুৱা মাথা বিষ আছিলে মানে ডক্টৰক ফোন কৰা হৈছে তেখেতে কৈছে আৰু মানে গাড়ীৰ যে জন্ম পাইছিলে কৈছে নে চি চি টি দিয়াৰ কাৰণে হৈছে বুলি কৈছিলে আৰু তাই বাৰে বাৰে হাৰ পাই আছে আৰু মই কথা কৈ আছে যে তাই বাৰে বাৰে হাৰ পাই আছে যে নহওক খালোঁ আৰু ৰাতি যদি ভোক লাগে খাব লাগিব একেবাৰে খাবলৈ একেবাৰে মন নাই আৰু আহোঁ আৰু লাগেনে নাই ঠিক নাই একদম সন্ধিয়া সাতটাৰ পৰা দহটালৈকে শুই আছিলোঁ মাহঁতে এতিয়া ভাত খাই আছে ত' যে নহওক আৰু আজি ব্লগটো ইয়াতে সামৰিছোঁ ভিডিঅ'টো ভালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু জনটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ অলপ কমেণ্ট ব্লগৰ সৈতে পালাই থাকিব নালাগিবা গুড নাইট